নমস্কাৰ বন্ধুসকল, কি খবৰ আপোনালোকৰ? মোৰ নাম দিব্যজ্যোতি ডেকা, মই এজন চাৰ্টিফাইড ফিটনেছ ট্ৰেইনাৰ এণ্ড নিউট্ৰিশ্যনিষ্ট। আজিৰ ভিডিঅ'টোৰ টপিক হ'ল জিমত যোৱাৰ আগত কি খাব আৰু অহাৰ পিছত কি খাব। জিমত যোৱাৰ আগত মানে পূৰা এক ঘণ্টাৰ আগত আপোনাক লাগিব প্ৰটিন আৰু কাৰ্বহাইড্ৰেট। প্ৰটিন লাগিব কাৰণ আপোনাৰ যাতে মাছল ব্ৰেক নহয় ৱৰ্কআউট কৰি থকাৰ সময়ত, আপোনাৰ বডিটো যাতে এনাবলিকত থাকে, তো আপোনাক প্ৰটিন লাগিব। আৰু লাগিব আপোনাক কাৰ্বহাইড্ৰেট। কাৰ্বহাইড্ৰেট লাগিব কাৰণ আপুনি যাতে জিমত ওৱান আৱাৰ ভালকৈ এক্সাৰচাইজ কৰি থাকিব পাৰে, এনাৰ্জিৰ প্ৰয়োজন হ'ব, তো আপোনাক লাগিব কাৰ্বহাইড্ৰেট। তো আপুনি প্ৰটিন কি হ'ব? প্ৰটিন আপোনাৰ 3 egg whites ভিতৰতো খাব নোৱাৰে কাৰণ ভিতৰতো ফেটছ হয়। ফেটছ খালে আপোনাৰ ডাইজেশ্যন শ্ল' হৈ যায়, আপুনি এক্সাৰচাইজ ভালকৈ কৰি থাকিব নোৱাৰিব, আপুনি ৱৰ্কআউট কৰি থকাৰ সময়ত আপোনাৰ পেটটো ফুলা ফুলা ভাৱ হৈ থাকিব, টুপুনি টুপুনি ভাৱ হৈ থাকিব, চ' আপোনাৰ ফেটছ নালাগে। কাৰ্বহাইড্ৰেট আপুনি কি খাব পাৰে? কাৰ্বহাইড্ৰেট আপুনি 1 banana বা 1 apple অপশ্যনেল যিকোনো এটা খাব পাৰে। তো এইখিনি হ'ল আমাৰ এক ঘণ্টাৰ আগত। চ' জিমত যোৱাৰ 20 মিনিট আগত আপোনাৰ ব্লেক কফি ল'ব পাৰে বা গ্ৰীণ টি, কিছুমানে ছাপ্লিমেণ্ট ইউজ কৰে, যদি ছাপ্লিমেণ্ট ইউজ নকৰে তেওঁলোকে গ্ৰীণ টি বা ব্লেক কফি। তো মই এতিয়া জিমত যাব ওলাইছোঁ, চ' আপোনালোকক দেখাই দিছোঁ মই কি খাওঁ 1 hour আগত বা 20 মিনিট আগত। তো জিমৰ পৰা আহি মই আপোনালোকক দেখাম কি খাব লাগে। এতিয়া জিমত যোৱাৰ আগত মই এইখিনি খাই যাম, আকৌ জিমত অহাৰ পিছত মই কি খাম আপোনালোকক মই দেখাই আছোঁ। আপোনালোকে ভিডিঅ'টো চাই থাকিব। লেটছ ৱাচ দিছ। তো গাইজ, জিমৰ পৰা আহিলোঁ, ফ্ৰেছ হ'লোঁ। এতিয়া হ'ল জিমৰ পৰা আহি কি খাব ন? জিমৰ পৰা আহি আমি প্ৰথম মিলটো হ'ব আপোনাৰ প্ৰটিন। ইমিডিয়েট মানে আপুনি জিম কৰিলে কৰাৰ 10-15 মিনিটৰ ভিতৰত আপোনাক প্ৰটিন লাগিব ইমিডিয়েট, কাৰণ আপোনাৰ ৱৰ্কআউট কৰি থকাৰ সময়ত আপোনাৰ মাছলবিলাক ব্ৰেক হয়। তো আকৌ যোৱা লাগিবৰ কাৰণে আপোনালোকৰ প্ৰটিনৰ দৰকাৰ। প্ৰটিন আপুনি হুৱে ছাপ্লিমেণ্ট ল'ব পাৰে, যদি হুৱে ছাপ্লিমেণ্ট নাই এই 6 egg whites, তাৰ লগত এটা বেনানা কিয় লাগে, বেনানা বা আপেল আপুনি যি লয় আৰু যেনেকুৱা আপোনাৰ চুইটেবল হয়, এনি ফ্ৰুটছ আপোনাৰ কিয় লাগে। আপুনি যি যেতিয়া জিমত ৱৰ্কআউট কৰি থাকিব আপোনাৰ এনাৰ্জি লছ হ'ব,
সো এনার্জিখিনি আকৌ আনিবৰ কাৰণে আপোনালোকৰ ফ্ৰুটছৰ দৰকাৰ বা গ্লুকোজ যিকোনো। তো এইখিনি হ'ল আমাৰ জিম কৰাৰ 10-15 মিনিটৰ ভিতৰত। তো জিম কৰাৰ 1 ঘণ্টাৰ পিছত কি খাব, এইটো বহুতৰে এইটো ভুল ধাৰণা যে জিম কৰিলে 10-15 মিনিটত প্ৰটিন ল'লে, ছাপ্লিমেণ্ট ল'লে তাৰপিছত হৈ গ'ল, মানে এনেকুৱা নহয়। আপোনালোকৰ জিম কৰাৰ 1 ঘণ্টাৰ পিছত যিটো খোৱা বস্তু হয় সেইখিনি আপোনালোকৰ মেইন মিল হয়। এইটো মিল হয় আমাৰ মেইন যিটো মোৰ ওচৰত আছে এতিয়া। মই ছাপ্লিমেণ্ট টাপ্লিমেণ্ট খালোঁ, তো প্ৰটিন চটিন খালোঁ, তো এতিয়া মোৰ 1 ঘণ্টাৰ পিছত এইটো মিল হয়। তো এইটো মিলত থাকিব আপোনাৰ প্ৰটিন, কাৰ্বহাইড্ৰেট, ফেটছ, এইটো মিলত চব থাকিব। ফেটছ এইটো মিলত খাব পাৰে কাৰণ আপুনি এতিয়া ৰেষ্ট ল'ব, জিম কৰাৰ পিছত আপুনি এতিয়া ৰেষ্ট ল'ব, আপুনি একো কাম নকৰে। কাম নকৰে মানে তেনেকুৱা একো ধৰ মানে এক্সাৰচাইজ ফিজিকেল টাইপ একো কাম নকৰে মানে, সেইটো কৈছোঁ। চ' ইয়াতে থাকিব আপোনাৰ ব্ৰাউন ৰাইচ, ব্ৰাউন ৰাইচৰ জেগাত আপোনাৰ ৰুটিও থাকিব পাৰে, ব্ৰাউন ব্ৰেড থাকিব পাৰে, লগত চিকেন আৰু দুটা অমলেট আছে মোৰ ইয়াতে। এইটো একচুৱেলি ফ্ৰাই নহয়, নন ষ্টিকি পেনত বনোৱা হৈছে, তাতে তেল নিদিলেও অমলেট বনাব পাৰি নন ষ্টিকি পেন। চ' আৰু লগত আছে ভেজিটেবলছ এণ্ড চালাড। চ' এইটো মিল হয় আমাৰ মেইন। তো এইটো মিল যদি আপোনালোকে নাখায় তো আপোনালোকৰ বডি গ্ৰ' নকৰিব। আপোনালোকৰ এইটো মিলেই হ'ল মেইন মিল। বহুতে ভুল কৰে মানে এইটো মিল ভালকৈ নাখায়, যিকোনো কিবাকিবি খাই দিয়ে, ভাত চাত খাই দিয়ে, মানে অকল ভাত আৰু ভাত দালি তেনেকুৱা নহয়। একচুৱেলি এইটো মিলত আপোনাৰ প্ৰটিন, কাৰ্বহাইড্ৰেট, ফেটছ এইবোৰ চব লাগিব, তেতিয়াহ'লে আপোনাৰ ৰিকভাৰী ভাল হ'ব, নহ'লে আপোনাৰ বডি নহ'ব। তাৰপিছত এনেকুৱা ধৰণৰ আপুনি আকৌ দিনটোত 2-3 বাৰ খাব পাৰে, এনেকুৱা নহয় মানে অলপ কম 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 প্ৰটিন, অলপ ফেটছ, অলপ কাৰ্বহাইড্ৰেট। চ' এইখিনিয়ে কথা আছিল, আপোনালোকে যদি ফ'ল' কৰে আৰু লগত 1 গ্লাছ জুচ, মোৰ এইটো কোকোনাট ৱাটাৰ হয়, নাৰিকলৰ পানী, আপোনালোকে মেংগ' জুচ বা এপল জুচ যিকোনো খাব পাৰে। তো এইখিনি মই এতিয়া খাবলৈ ওলাইছোঁ, আপোনালোকক ভাবিছোঁ দেখাই দিওঁ মই কি খাওঁ কি নাখাওঁ। চ' আপোনালোকক ফ'ল' কৰিব, 100% ৰিজাল্ট পাব। চ' এইখিনিয়ে কথা আছিল আজি। চ' যদি ভিডিঅ'টো ভাল লাগিছে লাইক কৰিব, শ্বেয়াৰ কৰিব, আৰু এনেকুৱা ফিটনেছ ৰিলেটেড ভিডিঅ' পাই থাকিবৰ কাৰণে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। তো আজিলৈ এইখিনিয়ে, নেক্সট ভিডিঅ'ত লগ পাম। তৈয়াৰ হ'ম, জয় হিন্দ।